নমস্কাৰ, মই দেৱৰ্ষি গৌতমে লৈ আহিছোঁ চুমি আহোমৰ এটি সুন্দৰ কবিতা। মোৰ প্ৰজালৈ তোমাক স্বাগতম। মোৰ প্ৰজালৈ আহিবা এদিন তুমি, চাই যাবাহি মোৰ আইৰ ৰাজকাৰেংটি। আগফালে ফুলি আছে ৰঙীন ফুলনি, তাৰ মাজতে মোৰ প্ৰজাতি। আইয়ে আতম টোকাৰিকৈ সজাইছে, গোবৰ মাটিয়ে ৰঙাকৈ মোহাৰি ৰাখিছে। তুমি বেয়া নবুলিবা কিন্তু, আগফালে ভঁৰালটি, তাতেই বাস কৰে পিতাইৰ মেটমৰা সপোনৰ ভাৰখনি। গধূলি আমাৰ ঘৰত ধূপ ধূনা আইৰ প্ৰাৰ্থনাৰে মুখৰিত হৈ পৰে। তুমি কিন্তু আমনি নাপাবা দেই, আঠিয়া কল আৰু পিঠাৰ গুৰিৰে গধূলিৰ চাহৰ পাতিটো ল'বলৈ তুমি চাগে বেয়াই পাবা। টাউনৰ মিঠাই আনিবলৈ আমি যে অসমৰ্থ। পুখুৰীৰ মাছেৰে পুৱাৰ ভাত সাজ খাম দিয়া। গধূলিলৈ আইৰ হাতেৰে কোমোৰা দি হাঁহৰ জুতি ল'ম। অতিথি বুলিলেই যেন আইৰ বুকুত উৎসৱ নিবৰে। বৰা চাউলৰ জলপানেৰে গাঁৱৰ এঠা দৈ, এয়াই আমাৰ পুৱাৰ জলপান। মেগী বিস্কুটেৰে পুৱাৰ আহাৰ গ্ৰহণ নকৰে। তুমি কিন্তু আমনি নাপাবা দেই, তোমাক লৈ যাম সোণগুটিৰ সপোন সিঁচা পথাৰখনলৈ। তাতো সুখ আছে জানা। নৈৰ পাৰৰ আবেলিত মোহিত হৈ ফুল যোৱাৰ অভ্যাস আমাৰ। তুমি নিৰাশ নহবা দেই, তোমাক আমাৰ সৰু প্ৰজালৈ স্বাগতম জনালোঁ। এবাৰ চাই যাবাহি আমাৰ সৰু পৃথিৱীখন। কথা দিম আইৰ অভ্যৰ্থনাত নিৰাশ নোহোৱা তুমি।